ভবিষ্যতে আপোনাৰ মোৰ বাহিৰে যদি আন কাৰোবাক ভাল লাগে তেতিয়া তাত মোৰ কবলগীয়া একো নাই। মই ভাবি ল'ম ক'ৰবাত মই কিজানি আপোনাক বিচৰা সুখখিনি দিব নোৱাৰিলোঁ। তুমি মিলি কেবা মাতিছো বুলি কোৱাচোন, তাইৰ লগত এবাৰ কথা পাতিম। তাইৰ যদি এখন ঘৰত থাকিবলৈ মন আছে তেনেহ'লে আমাৰ মতে থাকিব লাগিব, তাইৰ এটিটিউড ইয়াত নচলিব। তোমাৰ উখাহতে, তোমাৰ উখাহতে।